হাই ফ্ৰেণ্ডছ, নমস্কাৰ। আপোনালোকৰ বাবে আজি এটা বিশেষ ছাৰপ্ৰাইজ আছে বুলিয়ে ধৰি লওক, ছাৰপ্ৰাইজ বুলিয়ে কৈছোঁ। আৰু প্ৰত্যেকজন ৰাইডাৰৰ বাবে ইম্পৰ্টেণ্ট এটা বস্তু। চ' বন্ধুসকল, দেখাইছোঁ মই লাহে লাহে। এইখন হৈছে বিল। মই অৰ্ডাৰ কৰিছিলোঁ আপোনাৰ ফ্লিপকাৰ্টৰ পৰা, ফ্লিপকাৰ্ট 455 ৰুপিজ। আণ্ডাৰ 500ৰ ভিতৰত ধুনীয়া নি এণ্ড এলব' গাৰ্ড, এইটো হৈছে পেকেটটো। নি এণ্ড এলব' গাৰ্ডৰ ফক্স ষ্টেণ্ডাৰ্ড ইয়াত লিখা আছে ধুনীয়াকৈ, ফক্স ষ্টেণ্ডাৰ্ড। মানে কিছুমান ডেছক্ৰিপশ্যন দিয়া আছে, আপোনালোকে চাই ল'ব পাৰে। লিখা আছে চাইজ চাইজ এডাল্ট। ত' মই ভালদৰে খুলি দেখুৱাই আছোঁ আপোনালোকক। কোৱালিটি ইমান বেয়া নহয়, কিন্তু প্লাষ্টিক হয়, কোনো ধৰণৰ ইয়াত লোহাৰ বা ষ্টীল বা এনেকুৱা ধৰণৰ একো নাই, প্লাষ্টিক হয়। আপোনালোকে আণ্ডাৰ 500ৰ ভিতৰত ভাল বুলিয়ে ক'ব পাৰি আৰু। ঠিক আছে, মই লগাই দেখাই আছোঁ এইকেইটা। মই এইখিনিতে ক'ব বিচাৰোঁ যে মই এইটো প্ৰথম ভিডিঅ', চ' মই নাৰ্ভাছ ফিল কৰিছোঁ আৰু কথা কওঁতে লাগি ধৰিছে কিছুমান। চাব আৰু আপোনালোকে সহায় সহযোগিতা কৰিব, প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব এণ্ড শ্বেয়াৰ।